ভাৰতৰে পূৰ্ব দিশ সোণালী অসম গৌৰৱে চিঞৰো মই জয় আই অসম জয় আই অসম। ব্যস্ততাৰ অন্ত নাই ৰাজীপালীৰ। मेरी जमी महबूब मेरी मेरी नस नस में तेरा इश्क बह फीका न पड़े कभी रंग तेरा जिस्मों से निकल के खून कहे। স্বাধীনতা দিৱস আহিলেই দেশ প্ৰেমত উথলি উঠে ৰাজীপালী। দেশৰ মাটিৰ গান গাবলৈ সদায় দোহৰ বাবে মই আহিছোঁ ওলাই। এইজন দৰিদ্ৰ যুৱক ৰাজীপালী। গান গাই ভাল পোৱা ৰাজীপালীয়ে ৰাজপথত গাইছে ইটোৰ পিছত সিটোকৈ দেশপ্ৰেমূলক গীত। नदियों में बह जावा तेरे खेतों में लहरावा इतने से है दिल की आरज़ू संदेश आते हैं हमें तड़पाते हैं। দেশপ্ৰেমত গদগদ হোৱা ৰাজীপালীৰ ব্যস্ততাৰ অন্ত নাই। চেঙা বেচিক চকত 3 দিন ধৰি ৰাজীৱ আলীয়ে বিক্ৰী কৰি আহিছে পতাকা, বেজ আদি বিভিন্ন সামগ্ৰী। স্বাধীনতা দিৱসৰ জয়গান গাই ৰাজীৱে অৰ্জন কৰিছে দুপইচা। মোৰ দেশ মোৰ প্ৰাণ ভাৰত মহান তেজে তেজে বিয়পিছে তোৰে জয়গান লাচিত দেশৰ অসমীয়া মই আইটোক কৰিছো প্ৰণাম। নিজকে জুবিন বুলি পৰিচয় দি ভাল পায় ৰাজীৱে। মই 4 দিন ধৰি ইয়াত মই বিক্ৰী কৰি আছো এই স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি ইয়াখিনি যিখিনি মানে ছাত্ৰ ছাত্ৰী হওক ৰাজপথৰ বাইক কাৰ এইবিলাকৰ যিখিনি অত্যাৱশ্যকীয় সামগ্ৰী এইখিনি মই ইয়াত বিক্ৰী কৰি আছো। ৰাইজৰ পৰা বহুত সঁহাৰি পাইছো, ভাল উৎসাহ দিছে সকলোৱে যাতে মই যাতে আগবাঢ়ি যাব পাৰোঁ, ভৱিষ্যত ব্যৱসায়ী হিচাপে যাতে আগবাঢ়ি যাব পাৰোঁ। তেনেকুৱাকে 50 টকা হ'লে মানে মানুহে 100 টকা দি দিছে, মানে ভৱিষ্যত ব্যৱসায়ী হোৱাৰ কাৰণে মই বহুত উৎসাহ দিছে। মানে ব্যৱসায়ৰ এটা মোক সাহস দিছে মানে ৰাজপথৰ বা আমাৰ গাঁৱৰ মানুহখিনিয়ে। হয়, মই আগৰ পৰা গীত গাওঁ। আমাৰ গাঁৱত যিমান মানে সৰু সুৰা অনুষ্ঠান প্ৰতিষ্ঠান হয় মোক তাত গীত গাবলৈ নিমন্ত্ৰণ জনায়। এই গীতৰ প্ৰতিও বিশেষ ৰাপ থকাৰ কাৰণে মই এইটো গীতো গাই আছোঁ, মানুহক মনোৰঞ্জনো দি আছোঁ। লগতে প্ৰায় 8-10 হাজাৰ মান টকা বিক্ৰী কৰিলোঁ 4 দিনত। ইয়াতে কেৱল ইয়াতে চেঙা বেচিক চকত বিক্ৰী কৰি আছোঁ। মোৰ দেউতা আগতে ঠেলা চলাইছিল, এতিয়া বৰ্তমান ঘৰতে থাকে, গৰু আছে, খেতি আছে। আমি বৰ্তমান ডাঙৰ হৈছোঁ, গীত গাওঁ। সেইবাবে হয়তো ভাবে কিজানি জুবিনৰ লগত কিবা অলপ সংগতি থাকিব পাৰে। ভইচৰ সমূহ দেশবাসীক পবিত্ৰ স্বাধীনতা দিৱসৰ শুভেচ্ছা জনাইছোঁ। উলহ মালহেৰে পালন কৰক এই দিৱস, সেইটো কামনা কৰিছোঁ। তুমি যেন পপীয়া তৰা আকাশৰ বুৱতী নৈ উশাহৰ গভীৰ পিয়াহত তুমি যেন জীয়া চৰাই হৈ। চেঙাৰ পৰা মইদুল ইছলামৰ ৰিপৰ্ট, টাইম 8। ভাৰতৰে পূৰ্ব দিশ সোণালী অসম গৌৰৱে চিঞৰো মই জয়